কবিতাৰ শিৰোনাম জোনাকৰ জোনাকী। বিষাদৰ কাল ৰাতি আঁতৰি এহেজাৰ জোনাকে পোহৰাই পেলাইছে মোৰ মনৰ আকাশ। অভক্তিৰ প্ৰেমত দিশহাৰা হোৱা মইজনীয়ে প্ৰাপ্তিৰ ঠিকনাত পাইছোঁ এখন সুকোমল হৃদয়। সপোনৰ হিমালয়ত বহি অতীতক পাহৰাৰ অফুৰন্ত চেষ্টা, নিষ্ঠুৰ বাস্তৱতাৰ কঠোৰ অনুশাসনৰ মাজত আৱেগবোৰক প্ৰতিদিনে হত্যা কৰি পেলাওঁ। জীৱনৰ সকলো তৃষ্ণা দূৰ কৰিব পৰাকৈ, উশাহবোৰ ভগাই ল'ব পৰাকৈ এজন সংগী যেন মোৰ নিচেই কাষত। অচিনাকি ঠিকনাই তেওঁক চিনাকি কৰাই তুলিছে। এনে লাগে তেওঁ যেন কেৱল মোৰেই। তথাপিও ভয় লাগে, তেওঁ যদি অসীমত হেৰাই সপোনত অগাদেৱা কৰেহি। ধন্যবাদ।